গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগৰ শুভ আৰম্ভণি। মুখ্যমন্ত্ৰীয়ে পতাকা উত্তোলনেৰে কৰিলে শুভ আৰম্ভ। মুঠ 14টা দলৰ অংশগ্ৰহণ, প্ৰাইজ মানি 30 লাখ টকা। গুৱাহাটী জজ ফিল্ডত এক ঐতিহাসিক খনৰ শুভ আৰম্ভ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী ক্ৰীড়াসন্থাই ফুটবলৰ এক নতুন ধাৰা আৰম্ভ কৰাৰ মানসেৰে আৰম্ভ কৰিছে গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগ। মুঠ 14টা ক্লাবৰ ভিতৰত ISL দল নৰ্থ ইষ্ট ইউনাইটেড FCও অংশগ্ৰহণ কৰিছে। এই টুৰ্ণামেণ্টৰ মুঠ প্ৰাইজ মানিৰ পৰিমাণ 30 লাখ টকা। 10 ডিচেম্বৰ দেওবাৰে উদ্বোধনী মেচত অংশগ্ৰহণ কৰিছে NRL ফুটবল একাডেমি বনাম NF ৰেলৱে ফুটবল ক্লাব। আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰুচা, সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা, ক্ৰীড়া সঞ্চালক প্ৰদীপ তিমুং, অসম ফুটবল সন্থাৰ সম্পাদক ডক্টৰ সংগ্ৰাম ব্ৰহ্ম, অইল ইণ্ডিয়াৰ বিষয়া অশোক কুমাৰ দাস, নুমলীগড় শোধনাগাৰৰ বিষয়া ভাস্কৰ ফুকন, গুৱাহাটী ক্ৰীড়াসন্থাৰ সভাপতি পৰেশ চন্দ্ৰ দাস, গুৱাহাটী ক্ৰীড়াসন্থাৰ সম্পাদক দেৱজিৎ শইকীয়াৰ লগতে কেইবাজনো বিশিষ্ট ব্যক্তি। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পতাকা উত্তোলনেৰে গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগৰ শুভ আৰম্ভণি কৰে। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী শৰ্মাই ফুটবলৰ জনপ্ৰিয়তা পুনৰুদ্ধাৰ কৰিবলৈ গুৱাহাটী ক্ৰীড়াসন্থাই আৰম্ভ কৰা প্ৰচেষ্টাৰ শলাগ লয়। এই ধৰণৰ প্ৰতিযোগিতাৰ দ্বাৰা নতুন ফুটবল প্ৰতিভা চিহ্নিত কৰি তেওঁলোকক উন্নত আৰু নিয়মীয়াকৈ প্ৰশিক্ষণৰ জৰিয়তে দক্ষ খেলুৱৈৰ সৃষ্টি হ'ব বুলি তেওঁ মন্তব্য কৰে। প্ৰত্যেক গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগৰ আজি উদ্বোধনী অনুষ্ঠান ইতিমধ্যে ভাৰতীয় ক্ৰিকেট সন্থাৰ সম্পাদক আৰু গুৱাহাটী ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদক দেৱজিৎ শইকীয়া ডাঙৰীয়াই এই লীগত কি ধৰণে এই লীগখন পতা হৈছে, ইয়াৰ প্ৰাইজ মানি, ইয়াৰ টীম কনষ্টিটিউশ্যন, এই গোটেইখিনিৰ ওপৰত আমাক বুজাই কৈছে। আৰু মই বিশ্বাস কৰোঁ যে খুব সুন্দৰ খেল এখন গুৱাহাটীত আমি উপভোগ কৰিব পাৰিম। গুৱাহাটীত ফুটবলৰ এটা ডাঙৰ ঐতিহ্য আছিল, কিন্তু সময়ৰ পটভূমিত বিভিন্ন ধৰণে ঘটনা বা পৰিঘটনাৰ মাজত আজি আমাৰ ফুটবলৰ যিটো জীৱন সেইটো বহুত স্থবিৰ হৈ পৰা আমি সকলোৱে দেখা পাইছোঁ। বৰদলৈ ট্ৰফিৰ পৰা আৰম্ভ কৰি গুৱাহাটীৰ এ ডিভিজন লীগলৈকে এদিন সকলোবোৰে গুৱাহাটীৰ যুৱক যুৱতীৰ মাজত এটা নতুন উৎসাহৰ সৃষ্টি কৰিছিল। কিন্তু আজি এই গোটেই প্ৰচেষ্টাত এটা স্থবিৰতা আহি পৰিছে, আৰু এই স্থবিৰতাক দূৰ কৰিবলৈ গুৱাহাটী ক্ৰীড়া সন্থাই হাতত লোৱা গুৱাহাটী প্ৰিমিয়াৰ লীগৰ প্ৰচেষ্টা সঁচাকৈ আদৰণীয়, আৰু মই তেখেতসকলৰ সফলতাৰ বাবে ধন্যবাদ আৰু শুভেচ্ছা জনাইছোঁ। ইফালে উদ্বোধনী মেচত NF ৰেলৱে ফুটবল ক্লাবে 4-0 পৰাস্ত কৰে NRL ফুটবল একাডেমিক। একপক্ষীয় মেচখনত প্ৰথমৰ পৰা আধিপত্য বিস্তাৰ কৰি ৰেলৱে দলটোৱে প্ৰতিপক্ষক কোনো ধৰণৰ সুবিধা নিদিলে। মেচৰ 8 আৰু 10 মিনিটত উপৰ্যুপৰি 2টা গ'ল দিয়ে KC লাল চৌ মাও ৱাই। 29 মিনিটত ৰেলৱে দলৰ হৈ চিব্বানাজাৰী গ'ল দি 3-0 ব্যৱধান বৃদ্ধি কৰে। দলৰ হৈ 81 মিনিটত অন্তিমটো গ'ল দিয়ে কুণাল গৌতমে। বিশেষকৈ ৰেলৱে দলৰ শক্তিশালী ৰক্ষণ বিভাগৰ বাবে নুমলীগড় শোধনাগাৰৰ ষ্ট্ৰাইকাৰসকলে গ'ল দিবলৈ সক্ষম নহ'ল। ৰেফাৰী হিচাপে খেল পৰিচালনা কৰে ৰঞ্জিতা দেৱী টেকচাম, ৰিহিলাংধৰ বলং তকবিয়ে। চতুৰ্থ ৰেফাৰী হিচাপে আছিল কাবনমিলি টিস্পি। এই 4গৰাকী ৰেফাৰী আছিল মহিলা। পুৰুষৰ এখন ফুটবল মেচত 4গৰাকী মহিলা ৰেফাৰীয়ে খেল পৰিচালনা কৰা এয়াই প্ৰথম দৃষ্টান্ত। এই কথা জনাইছে ৰেফাৰী ইনচাৰ্জ দীপক দে। ভাৰ্গৱ বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।